MK জুয়েলারি নামেই যার পরিচয়। যোরহাট শহরত নকয়ে সংযোজন ঘটিল এখনি অত্যাধুনিক চালে চকুরা আভিজাত্য সোণরূপর গহনার ব্যবসায়িক প্রতিষ্ঠান MK জুয়েলারি। MK জুয়েলারিত উপলব্ধ আপনার মন পছন্দর অত্যাধুনিক ডিজাইনের গহনা গাঁথরি। গতি আজি আপনার আপন জুয়েলারি MK জুয়েলারি আর নির্ভয়ে লোক আপনার মন পছন্দর সোণরূপ হীরার অলংকার সমূহ নির্ভয়ে উচিত মূল্য। আমার ঠিকনা রূপহিয়ালি স্টুডেন্ট গ্যালারির কাষত যোরহাট। নমস্কার, নিউজ দর বাতরিলৈ স্বাগতম জানাই স্টুডিওত মই উৎপল দাস। চাওক আজির বাতরি। 23 মে দেওবারে ট্রিপল এ ক্রিয়েশনের উদ্যোগত যোরহাট প্রেস ক্লাবত আপার আসাম টপ মডেল 2023 অংশগ্রহণের ভাগ লবলৈ এটি সাক্ষাৎকার অনুষ্ঠান অনুষ্ঠিত হয়ে যায়। চাওক আমার এই বিশেষ প্রতিবেদনটি। নবপ্রজন্মর এক জনপ্রিয় অনুষ্ঠান তথা নিজকে সুন্দরকৈ সজাই পড়াই তুলিবলৈ নিজকে সকলো দিকতে প্রগত করে রখার এক মাধ্যম হৈছে মডেলিং জগতখন। এই মডেলিং জগতৰ যোগেদিয়ে বহু যুবক যুবতীয়ে অভিনয় জগততো অভিনেতা অভিনেত্রী হওয়ার বাবে সুবর্ণ সুযোগ লাভ করে আহিছে। এই সকলো দিক সামৰি AAA ক্রিয়েশনৰ উদ্যোগত যোরহাট প্রেস ক্লাবত আপার আসাম টপ মডেল 2023 অংশগ্রহণত ভাগ লবলৈ এক সাক্ষাৎকার অনুষ্ঠান অনুষ্ঠিত করা হয়। উক্ত অনুষ্ঠানত যোরহাটকে ধরে বিভিন্ন জেলার পর আহি এই অনুষ্ঠানটি অংশগ্রহণ করে প্রতিযোগী সকলে। উদ্যোক্তা সকলে জানিবলৈ দিয়ে যে বিভিন্ন ঠাইত এই সাক্ষাৎকার অনুষ্ঠান অনুষ্ঠিত করে শেষত তথা ফাইনাল রাউন্ড যোরহাটত অনুষ্ঠিত করা হব। AAA ক্রিয়েশনৰ বেনাৰত আমাৰ কৰা হয়। আমাৰ AAA তিনিজন আমাৰ তিনিজনৰ মেম্বাৰ আছে, লেখা অঞ্জুম আৰু অনন্যা। আৰু আমাৰ মেইন ইভেণ্টটো গ্ৰেণ্ড ফিনালিটো জুলাই মাহত অনুষ্ঠিত হ'ব, 9 তাৰিখ বুলি আমি ধাৰ্য কৰিছোঁ। আৰু 6 তাৰিখৰ পৰা 8 তাৰিখলৈ গ্ৰুমিং ছেচন হ'ব। আৰু এতিয়া অসমৰ বিভিন্ন প্ৰান্তত আপোনাৰ 17খন ডিষ্ট্ৰিক্টত অডিশ্যনটো মানে থিৰাং কৰিছোঁ। আজি যোৰহাটত ফাৰ্ষ্ট লোৱা হৈছে আৰু অলৰেডি আপোনাৰ গোলাঘাট ডিষ্ট্ৰিক্টৰ বৰপথাৰত হৈ গ'ল। আৰু বাকী আপোনাৰ 21খন জেগাত অডিশ্যন আৰু হ'বলৈ বাকী আছে। বিভিন্ন আগবাঢ়ি যায় যাতে তাহাঁতি স্মাৰ্ট হয়, তাহাঁতি এটা ভাল প্লেটফৰ্ম পায় আৰু ভালকৈ এটা গ্ৰুম আপ হয়। আমাৰ নাম্বাৰ দিয়া আছে, কণ্টেক্ট নাম্বাৰ 9975706025। আমাৰ আপাৰ আসাম টপ মডেল ফেচবুক পেজো আছে আৰু আপোনাৰ AAA ক্রিয়েশনৰ ইনষ্টাগ্ৰাম পেজো আছে। আজি আমি সকলো যোৰহাট প্ৰেছ ক্লাবত অনুষ্ঠিত AAA ক্রিয়েশনৰ দ্বাৰা আমাৰ শ্ৰেষ্ঠতম এটা ইভেণ্ট আপাৰ আসাম টপ মডেল Season 4ৰ যোৰহাট অডিশ্যনটো অনুষ্ঠিত কৰিবৰ কাৰণে আমি সকলো আহি ইয়াত উপস্থিত হৈছোঁহি। অসমৰ বিভিন্ন প্ৰান্তৰ তথা নৰ্থ ইষ্টৰ বিভিন্ন প্ৰান্তৰ পৰা মডেলছ আপোনাৰ কণ্টেষ্টেণ্টছ তেওঁলোক 4 বছৰৰ পৰা 18 বছৰলৈ টিন মিছ কেটেগৰি আৰু প্লাছ মিছেছ কেটেগৰি সকলো আহি উপস্থিত হয়হি আমাৰ এই আপাৰ আসাম টপ মডেল ইভেণ্টটিত। তেওঁলোকৰ এটা ভাল অনুষ্ঠানৰ জৰিয়তে বিভিন্ন স্থানত প্ৰতিষ্ঠিত হ'বলৈ আমাৰ পৰা এটা ভাল প্লেটফৰ্ম পাই পেলাই আজি বহুত বছৰৰ পৰা গৈ আছে তেওঁলোকক আমি অলেখ শুভকামনা জ্ঞাপন কৰিলোঁ আমাৰ ফালৰ পৰা। আৰু লগতে আমাৰ AAA ক্রিয়েশনৰ লগত জড়িত সমূহ কৰ্মকৰ্তাক আমি আন্তৰিক অভিনন্দন জনালোঁ। আৰু ইয়াৰ জৰিয়তে আমাৰ সমূহ অসমবাসী আৰু আমাৰ মিডিয়া পাৰ্টনাৰ হিচাপে থকা আমি সকলোকে অভিনন্দন জ্ঞাপন কৰিছোঁ, তেওঁলোকে আমাৰ লগত ইমান দিনৰ পৰা জড়িত হৈ আছে। আৰু লগতে আজি যোৰহাটৰ প্ৰথমটো অডিশ্যনত আমাৰ মাজত প্ৰায় 30গৰাকীৰো ওপৰত কণ্টেষ্টেণ্ট আহি ইয়াত ভাগ লৈছেহি। তেওঁলোকৰ ফালৰ পৰা যিখিনি ছিলেক্ট হৈ আমাৰ মেইন গ্ৰেণ্ড ফিনালি অনুষ্ঠানত যাবলৈ সক্ষম হ'ব তেওঁলোকক অশেষ মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন। আৰু যিসকলে সামৰ্থ নহ'ব তেওঁলোককো মোৰ ফালৰ পৰা অভিনন্দন জ্ঞাপন কৰিলোঁ যাতে তেওঁলোকে নেক্সট পৰ্যায়ত তেওঁলোকে সুকলমে আগবাঢ়ি যাব পাৰে। সুখী হৈছোঁ, ত' থেংকছ অঞ্জুম দাক মই থেংকছ কৰিছোঁ। আৰু জাজমেণ্ট কৰি মোৰ ভালেই লাগিছে, ত' সৰু সৰু ল'ৰা ছোৱালীবিলাক আহিছে ত' মোৰ ভাল লাগিছে আৰু আৰু ওলাই আহিব লাগে। চবকে মই কওঁ তেওঁলোকৰ সপোন তেওঁলোকৰ টেলেণ্টবোৰ ওলাই আনিব লাগে, এনে ঘৰৰ ভিতৰত সোমাই থাকিব নালাগে। ক'বলগীয়া নাই বুলি ভাবোঁ, তথাপিতো দুআষাৰ কৈছোঁ। আৰ ক্রিয়েশনৰ এইটো আপোনালোকৰ আপাৰ আসামৰ টপাৰ 2023 Season 4টো হ'বলৈ আৰম্ভ কৰিছে। আৰু ইয়াত সকলো ধৰণৰ মানে পাৰ্টিচিপেট আহিছে, সকলো বয়সৰ মানে কোনো সীমাবদ্ধতা নাই, সকলো আগবাঢ়ি আহিছে আৰু সেইটো কাৰণে খুবেই ভাল লাগিছে।
Actually, my organization is Bisharo Kisape on the Monton Korean. Hello everyone, my name is Neha Agarwal. My daughter Vanya Agarwal participated in this fashion show contest. It's a very good platform for the kids and especially for the teenagers also. Last year also she participated and we found everyone very cooperative. This is a very good team for the kids, for the teenagers, everyone. And it is a very good platform for the grooming. The grooming session is also very good. Everyone is very supportive and we found it a very good platform for our kids. My upper season 2 winner hoy to hebabe sabo hisu hokoloke dekhisu bhal lagise kids ase mrs mr hokol dhor nor protijogi ase hokole bhal dhore audition dise aru jun hokole audition asile hoy telok mur phalor pora antori gyapon kori অনুপম বৰাৰ ৰিপৰ্ট নিউজ নাও।